পুনৰ উত্তপ্ত হৈ পৰিছে মণিপুৰ মণিপুৰত কুকি আৰু মেইটেইসকলৰ যি সংঘৰ্ষ হৈছিলে সেই সংঘৰ্ষ বৰ্তমান সময়তো সামকতা নাই মণিপুৰত মণিপুৰত শেহতীয়াকৈ দুগৰাকীকৈ মহিলাক বিবস্ত্ৰ কৰা হৈছিলে ৰাজপথত আৰু তাৰ পিছতে সেই ভিডিঅ' বিবস্ত্ৰ কৰা ভিডিঅ' সমগ্ৰ বিশ্বতে ভাইৰেল হৈ পৰিছিলে আৰু ভাইৰেল হৈ পৰাৰ পিছতেই মণিপুৰক সকলোৱে সমালোচনা কৰিছিলে বিশ্বই সমালোচনা কৰিছিলে ভাৰতক লগতে মণিপুৰক কিয়নো ভাৰতত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী থকাৰ পিছতো এনেধৰণৰ কিয় ঘটনা সংঘটিত হ'বলৈ পাইছে বুলি বিশ্বই হাঁহিছিলে তাৰোপৰি সংসদত এই বিষয়ক লৈ মণিপুৰৰ ঘটনাক লৈ মণিপুৰৰ কাণ্ডক লৈ বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছিলে দাবীৰ উত্থাপন কৰিছিলে কিন্তু তাৰ পিছতো প্ৰশাসন তথা বিজেপি চৰকাৰ ব্যৰ্থ হৈছিলে মণিপুৰক শান্ত কৰাবলৈ আৰু এইবাৰ পুনৰ দুগৰাকীকৈ ছাত্ৰীৰ হত্যাকাণ্ডই জোকাৰি গৈছে পুনৰ এবাৰ মণিপুৰ জোকাৰি গৈছে পুনৰ এবাৰ ভাৰতক কিয়নো সেই ঘটনাৰ পিছতেই দুগৰাকী ছাত্ৰীৰ মৃত্যুৰ পিছতেই পুনৰ উত্তপ্ত হৈ পৰিছে মণিপুৰ আৰু পুনৰ প্ৰতিবাদত নামিছে মণিপুৰৰ জনতা ৰাজপথলৈ ওলাই আহিছে লাখ লাখ জনতা লগতে বিজেপিৰ কাৰ্যালয় ভাঙি দিছে জ্বলাই দিছে মণিপুৰৰ জনসাধাৰণে আৰু যি পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ ব্যৰ্থ হৈছে বিজেপি চৰকাৰ লগতে প্ৰশাসন এতিয়া মণিপুৰত দিনক দিনে যি সংঘৰ্ষ সেই সংঘৰ্ষৰ জুই উমি উমি জ্বলি আছে উত্তপ্ত হৈ পৰিছে মণিপুৰ পুনৰ পূৰ্বৰ মণিপুৰ কেতিয়া ঘূৰি আহিব সেয়া সময়ত লক্ষণীয় হ'ব হয়তো আৰু বছৰ বছৰ ধৰিও পূৰ্বৰ মণিপুৰক ঘূৰাই আনিবলৈ সক্ষম নহ'ব বিজেপি চৰকাৰ এতিয়া ক্ষোভিত হৈ পৰিছে জনতা ক্ষোভিত হৈ পৰিছে বিজেপি চৰকাৰক লৈ মণিপুৰৰ জনসাধাৰণ